গুড ইভিনিং কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি এটা পবিত্ৰ দিন আজি ধনৰ অধিষ্ঠাত্ৰী দেৱী শ্ৰী শ্ৰী লক্ষ্মী পূজা সকলোলৈকে ধনৰ অধিষ্ঠাত্ৰী শ্ৰী শ্ৰী লক্ষ্মী পূজাৰ উপলক্ষে আন্তৰিক শুভেচ্ছা যাচিলোঁ অতি উলহ মালহেৰে দুৰ্গা পূজা উদযাপন কৰি আমি মা দুৰ্গাক বিদায় দিলোঁ দুৰ্গা পূজাৰ পিছতো পূৰ্ণিমা তিথিত লক্ষ্মী পূজা উদযাপন কৰা হয় লক্ষ্মী পূজা বুলি আজি ঘৰ দুৱাৰ চাফ চিকুণ কৰা হ'ল কাৰণ লক্ষ্মী পূজাত বোলে লেতেৰা কাপোৰ পিন্ধিব নালাগে চাফ চিকুণকৈ থাকিব লাগে ঘৰ দুৱাৰো চাফ চিকুণ কৰিব লাগে সেইবাবে আজি আমিও ঘৰ দুৱাৰ চাফ চিকুণ কৰিলোঁ এনেওতো সদায় কৰাই হয় তথাপিতো আজি লক্ষ্মী পূজা বুলি অলপ বিশেষ ধৰণেৰে সকলোবোৰ কাম কৰা হৈছে আগতে ঘৰত মায়ে লক্ষ্মী পূজা উদযাপন কৰিছিলে দেখি আহিছোঁ সৰুৰে পৰাই মাহঁতে ৰাতিপুৱা লক্ষ্মী পূজাৰ দিনা ঘৰ দুৱাৰ চাফা কৰে কাপোৰ কানি ধুৱে চাফা কাপোৰ পৰিধান কৰে এনেদৰে আৰু এতিয়াতো মই নিজে এগৰাকী গৃহিণী গতিকে ময়ো সেইখিনি কাম কৰিবলগীয়া হৈছে ময়ো কৰিছোঁ মোৰ হাজবেণ্ডৰ ঘৰত এইটো প্ৰথম লক্ষ্মী পূজা মই বিয়াৰ পিছত প্ৰথমবাৰ লক্ষ্মী পূজা পাইছোঁ গতিকে আজি কেনেদৰে উদযাপন কৰিছোঁনো তাকে আপোনালোকক দেখাম বুলি ভাবিছোঁ মা লক্ষ্মীৰ কৃপা আৰু আশীৰ্বাদে সকলোৰে জীৱনলৈ কঢ়িয়াই আনক সুখ সমৃদ্ধি ঐশ্বৰ্য আৰু সফলতাত তাৰে কামনাৰে আই লক্ষ্মীৰ শ্ৰীচৰণত সেৱা জনাইছোঁ গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব গাজি মগু তাৰপৰা এনেই কাবেলি অলপমান বেছি নহয় আৰু অলপমান দি দিছোঁ তাৰপৰা এয়া নাৰিকল আদা অলপ দি দিছোঁ সেয়া মায়ে প্ৰসাদ ৰেডি কৰিছে আৰু আজি লক্ষী নামত নিমখ নাখায় আজি মিঠা খাব লাগে বোলে মিঠা খোৱাৰ কাৰণে মিঠা মিলাই দিওঁ বুনিয়া লাডু ভাঙি দিছে চেনি দিব চাগে নে নিদিলোঁ এইটো দিলে চেনি নিদিলেও হয় সেইফালে মায়ে প্ৰসাদ ৰেডি কৰি আছে আৰু এতিয়া আমি প্ৰসাদ খাবলৈ ৰৈ আছে প্ৰসাদ ভাগ কৰিছোঁ দেই হয় নেকি মোৰ ভাগটো কেতিয়া দিবা তোমাক দিম বাৰু দেউতাক আগতীয়াকৈ দিবা এই আমাৰ ঘৰ লক্ষ্মী আই প্ৰথম লক্ষ্মী পূজা লক্ষ্মী পূজাত যিহেতুকে নিৰামিষ খোৱা হয় সেইবাবে আমি আজি খিচিৰি বনাইছোঁ আজি খিচিৰি খোৱা হ'ব এফালে আলু ভাজি আৰু পটল ফ্ৰাই খিচিৰিৰ লগত খাবৰ বাবে এয়া আজি আমাৰ খানা ৰেডি আজি মোৰ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আপোনালোকক পুনৰ লগ পাম মোৰ অন্য এটা ভিডিঅ'ৰ সৈতে বাই বাই